বঙাইগাঁও জিলাৰ অভয়াপুৰি দক্ষিণপাৰাত এটা নিঃসন্দেহ মৃতদেহ ইয়াতে পৰি আছিল। গতিকে স্থানীয় ৰাইজে এতিয়ালৈকে চিনাক্তকৰণ কৰিব পৰা নাই। আমি অলৰেডি আৰ পি এফক ইতিমধ্যে খবৰ দিয়া হৈছে, অলৰেডি আৰ পি এফ ইয়াতে উপস্থিত হৈছে। হয়, স্থানীয় ৰাইজে ট্ৰেইনৰ পৰা মানে পৰি যোৱা হিচাপত আপোনাৰ এই স্থানীয় ৰাইজে এটা ধাৰণা কৰিছে আৰু এতিয়ালৈকে চিনাক্তকৰণ কৰা নাই। হয়।